নমস্কাৰ, আজি আমি কথা পাতিবলৈ ওলাইছোঁ ঔষধি গুণ থকা সহজতে উপলব্ধ এবিধ পাতৰ বিষয়ে, যিবিধ হৈছে আমাৰ নিমপাত। যিহেতু আপোনালোকে দেখেই যে নিম বিভিন্ন ক্ষেত্ৰত ব্যৱহাৰ কৰা যায়, যেনেকে ধৰি লওক চাবোনতো আজিকালি নিম থাকে, টুথপেষ্টতো নিম থাকে, আৰু লগতে আমাৰ কস্মেটিক কিছুমান প্ৰডাক্টতো নিম ব্যৱহাৰ হয়। তেনেহ'লে ইয়াৰ পৰাই জানিব পাৰি যে নিমৰ বিশেষ বেনিফিটছ আছে। কিন্তু এই নিমপাত যিহেতু কস্মেটিক পাৰ্পাছ বা ক্ৰীমত যেতিয়া ব্যৱহাৰ কৰে, কেমিকেলছৰ লগত ব্যৱহাৰ হয়, সেইবাবে ইয়াৰ যিখিনি প্ৰকৃত গুণ সেইখিনি আমি সহজতে নাপাওঁ। যিহেতু নিম গছ তেনে সহজতে উপলব্ধ বা পাতবিধো সহজতে পোৱা যায়, সেইবাবে আমি ইয়াক নেচাৰেলি যদি ব্যৱহাৰ কৰোঁ, আমাৰ হেলথৰ বিভিন্ন সমস্যাৰ বাবে আমি ইয়াক সমাধান হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ। আয়ুৰ্বেদিক মেডিচিনতো আৰু বিভিন্ন মেডিচিনত এই নিমপাতৰ ব্যৱহাৰ আমি সদায় দেখি আহিছোঁ। আহকচোন এটা এটাকৈ ইয়াৰ বেনিফিটছৰ বিষয়ে কথা পাতিবলৈ চেষ্টা কৰোঁ। ইয়াৰ প্ৰথমটো বেনিফিটছ হৈছে আমাৰ লিভাৰৰ ওপৰত। যিহেতু আমি জানো যে আমাৰ লিভাৰখনে বিভিন্ন ধৰণৰ টক্সিনছ ফিল্টাৰ কৰি থাকে, বিভিন্ন ধৰণৰ ফাংচন কৰি থাকে, তাৰ ফলত কিছুমান টক্সিনছ গুট খাওঁতে খাওঁতে লিভাৰৰ ওপৰত প্ৰেছাৰ পৰোঁতে পৰোঁতে লিভাৰখনৰ ইনফ্লামেশ্যন বাঢ়িবলৈ আৰম্ভ কৰে। আৰু এই ইনফ্লামেশ্যন যদি ক্ৰনিক বা বহুত দিনলৈকে থাকি যায়, যিকোনো ধৰণৰ লক্ষণ নিদিয়ে আৰম্ভণিতে, কিন্তু আমি গম নোপোৱাকৈ ইনফ্লামেশ্যন বাঢ়ি গৈ থাকিলে সেই ইনফ্লামেশ্যন থকা লিভাৰখনেই ফেটি লিভাৰলৈও পৰিণত হোৱা দেখিবলৈ পোৱা যায়। আৰু এই ফেটি লিভাৰৰ পৰা প্ৰিভেনশ্যন পাবৰ বাবে আমি গুড়িতে ইয়াক ঠিক কৰাটো দৰকাৰী। সেইবাবে ইনফ্লামেশ্যন কমাবলৈ যিহেতু নিমপাতে সহায় কৰে, সেইবাবে লিভাৰ ফাংচনৰ কাৰণেও বা হেপেটাইটিছৰ সমস্যা থাকিলেও বা ফেটি লিভাৰৰ সমস্যা থাকিলেও এই নিমপাত ব্যৱহাৰ কৰিব পাৰি। ইয়াক ব্যৱহাৰ কৰিবলৈ আপোনালোকে জানেই যে ইয়াক শুকানকৈ ভাজিব পাৰি। নিমপাত আনি পেলাই আমি শুকান কেৰাহী এখনত ধুনীয়াকৈ মচমচীয়াকৈ ভাজি শুকান ভাতৰ লগত খাই বিৰাটেই ভাল লাগে, আৰু লগতে আমাৰ হেলথৰ বেনিফিটছখিনিও ইয়াৰ দ্বাৰা পাবলৈ সক্ষম হওঁ। এতিয়া যাওঁ ইয়াৰ পিছৰটো বেনিফিটলৈ। এই নিমপাতৰ বিশেষ উপকাৰিতা আছে আমাৰ ডায়েবেটিক পেচেণ্টৰ ওপৰত। যিহেতু চুগাৰ লেভেল কণ্ট্ৰল কৰিবলৈ বহু ক্ষেত্ৰতে বহু লোকৰে সমস্যা থাকে, মাজে সময়ে নিমপাত খাই থাকিলে প্ৰকৃততে চুগাৰ লেভেলটো কণ্ট্ৰল কৰিবলৈও সহায় কৰে, কিয়নো ই আমাৰ ইনচুলিন চেঞ্চিটিভিটিটো বঢ়াই দিয়ে। আৰু ইনচুলিন চেঞ্চিটিভিটিটো বঢ়াই দিলে আমাৰ তেজত গোট খোৱা সেই চুগাৰ লেভেলটো কমাবলৈ সহায় কৰে। সেইবাবে ডায়েবেটিক ৰোগীৰ বাবে বিৰাটেই ভাল হয়। আৰু লগতে ইয়াৰ এটা এনেকুৱা প্ৰপাৰ্টি আছে যি প্ৰকৃততে ধমনীসমূহ বহল কৰিবলৈ সহায় কৰে, আৰু ধমনীসমূহ বহল কৰাৰ ফলতে ব্লাড চাৰ্কুলেশ্যনটো ইম্প্ৰুভ হয় শৰীৰলৈ। আৰু সেইবাবে এই নিমপাতে অকল ডায়েবেটিছ কণ্ট্ৰল কৰিবলৈকে নহয়, ডায়েবেটিছৰ পৰা হোৱা বিভিন্ন কমপ্লিকেশ্যনৰ ক্ষেত্ৰতো ই সহায় কৰা দেখিবলৈ পোৱা গৈছে। ইয়াৰ 3 নম্বৰ বেনিফিটছটো হৈছে ছালৰ ওপৰত। যিহেতু আমাৰ প্ৰায়বোৰ মানুহৰে বা প্ৰায় সকলো মানুহৰে কিবা নহয় কিবা এটা ছালৰ সমস্যা থাকেই। কাৰোবাৰ হয়তো ক'লা দাগ হোৱা, কাৰোবাৰ হয়তো খজুৱতি হোৱা, কিবা নহয় কিবা এটা ছালৰ সমস্যা প্ৰায়বোৰ মানুহৰে থাকে। আৰু এই ছালৰ সমস্যাবোৰৰ সকলো সমস্যাৰে সমাধান এটা ছুপাৰ মেডিচিন হিচাপে গ্ৰহণ কৰিব পৰা এবিধ পাত হৈছে আমাৰ এই নিমপাত। আপোনালোকে জানেই যে বসন্ত হ'লেও যি আমাৰ ইনফেকশ্যন হয় বা ভাইৰেল ইনফেকশ্যন হয়, সেই ভাইৰাছ আঁতৰাবৰ বাবেও এই নিমপাতে বহু ক্ষেত্ৰতে সহায় কৰে। আৰু লগতে অকল বসন্তৰ সময়তে বা আই ওলাওঁতেই নহয়, প্ৰকৃততে আমাৰ ছালখনৰ বিভিন্ন খজুৱতি থাকিব পাৰে, চৰিয়চিছ থাকিব পাৰে, আৰু লগতে ডেণ্ড্ৰফৰ সমস্যা যদি থাকে, তেনেহ'লে নিমপাতৰ পানীয়ে মাজে সময়ে গা ধুলে সকলো ধৰণৰ স্কিনৰ সমস্যাৰ পৰা সমাধান পাব পাৰি। কাৰণ ই এটা নেচাৰেল ক্লেনজাৰ হয়, যি নেচাৰেলি আমাৰ ছালখন চাফা কৰিবলৈ সহায় কৰে, বেক্টেৰিয়া আৰু ভাইৰেল ইনফেকশ্যনৰ পৰা বচাবলৈও সহায় কৰে। আৰু সেইবাবে খজুৱতি বা চৰিয়চিছ বা জ্বলা পোৰা বা কেতিয়াবা আমাৰ ভৰিৰ আঙুলিৰ মাজত পানীয়ে খায়, সেই সমস্যাটো সহায় কৰা দেখিবলৈ পোৱা যায়। ইয়াক ব্যৱহাৰ কৰিবলৈ অলপ পাত লৈ পেলাই পানীত ভালদৰে উতলাব লাগে, আৰু চেকি লৈ পেলাই অকণমান সেউজীয়া ৰঙৰ পানীটো হৈ যোৱাৰ পিছত সেই পানীয়ে আপোনালোকে গা ধুব পাৰে। ভৰিত হোৱা খজুৱতি, ঘাঁ ইত্যাদিৰ বাবেও ই বহুত ভাল। আৰু যদি ভৰিত হৈছে, তেনেহ'লে বাল্টিঙত দি পেলাই আপোনালোকে ভৰিটো সেই নিমপাতৰ পানীত তিয়াই থ'লে বহুতখিনি সমস্যাৰ পৰা সমাধান পোৱা, ছালৰ সমস্যাৰ পৰা সমাধান পোৱা দেখিবলৈ পোৱা যায়। আন এটা নজনা বেনিফিটছ হৈছে যে ওকণিৰ ক্ষেত্ৰতো ই সহায় কৰে। যিহেতু সৰু ল'ৰা ছোৱালী স্কুললৈ যায়, য'তে ত'তে খেলিবলৈ যায়, তেতিয়াতো তেনে সহজতে আমাৰ ওকণি স্প্ৰেড হোৱাটো দেখিবলৈ পোৱা যায়। ওকণিৰ প্ৰব্লেম থাকিলেও আপোনালোকে মূৰটো যদি নিমপাতৰ পানীয়ে ধুৱে, তেনেহ'লে ওকণি যোৱা দেখিবলৈ পোৱা যায়। অকল ওকণিয়ে নহয়, লগতে সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰতো তেওঁলোকক মাজে সময়ে নিমপাত ভাজি খুৱাব লাগে, কাৰণ পেলুৰ সমস্যা থাকিলে, কৃমিৰ সমস্যা থাকিলে আপোনালোকক বহু গুণেই ই সহায় কৰা দেখিবলৈ পোৱা গৈছে।
আমার ঘরত উলুয়া মোহ মাখি খেদিবৰ বাবে আমি বিভিন্ন ধৰণৰ বস্তু ব্যৱহাৰ কৰোঁ। কিছুমান কয়েল ব্যৱহাৰ কৰোঁ বা কিছুমান ইলেক্ট্ৰিক এনেকুৱা ডিফিউজাৰ ব্যৱহাৰ কৰোঁ যি প্ৰকৃততে আমাৰ মোহ মাখি ইত্যাদি খেদে। কিন্তু এইবোৰৰ পৰা ওলোৱা গোন্ধই প্ৰকৃততে আমাৰ হাৰ্টৰ বাবে বিৰাটেই বেছি অপকাৰ কৰা দেখিবলৈ পোৱা যায়। আৰু সেইবাবে নেচাৰেল মস্কিটো ৰিপেলেণ্ট মানে মোহ খেদিব পৰা নেচাৰেল বস্তুটো হৈছে আমাৰ নিমপাত। ইয়াক ব্যৱহাৰ কৰিবলৈ তেনেই সহজতে নিমৰ তেল দোকানত পোৱা যায় বা এমেজনত পাব। সেই তেল যদি আপোনালোকে অকণমান নাৰিকল তেলৰ লগত মিক্স কৰি গাত ঘঁহি থয় তেনেহ'লে আপোনালোকক মোহে আহি পেলাই নাখায়। আৰু সেই পদ্ধতিটো বেছি নেচাৰেল হয় আৰু অপকাৰো একেবাৰে নাই। ইয়াৰ আন এটা উপকাৰিতা হৈছে আমাৰ অৰেল হেলথৰ বাবে, বিশেষকৈ যদি আপোনালোকৰ মুখ গোন্ধাই থাকে, মুখ গোন্ধোৱাৰ সমস্যা আছে বা আলুৰ পৰা তেজ ওলায় বা দাঁতত এনেকুৱা ক'লা ক'লা দাগ বহিছে, এই সকলোবোৰ ক্ষেত্ৰতে আমি নিমপাত বা নিমৰ ঠাৰি ব্যৱহাৰ কৰিব পাৰোঁ। ইয়াক ব্যৱহাৰ কৰিবলৈ পুনৰ এবাৰ নিমপাত সিজাই লৈ পানীটো ল'ব পাৰে আৰু মুখখন কুলিকুলি কৰি পেলাই দি পেলাই পুনৰ এবাৰ চাফা পানীয়ে কুলকুলি কৰি পেলাই দিলে আপোনালোকৰ মুখৰ গোন্ধ তেনেই সহজতে আঁতৰাবলৈ সক্ষম হয়। আৰু লগতে কিছুমানৰ আলচাৰৰ প্ৰব্লেম থাকে, মুখৰ ভিতৰত কিছুমান ঘাঁ লাগে, গুটি উঠে, মুখখন ফৰফৰাই থাকে, তেনেকুৱা সমস্যাটো এই নিমৰ পানীয়ে কুলকুলি কৰিলে বহুতখিনি বেনিফিটছ দেখিবলৈ পোৱা যায়। আৰু আগৰ দিনত ব্যৱহাৰ কৰা নিমৰ ঠাৰিয়ে ব্ৰাছ কৰা বহুতে চাগে দেখিছে। সেই সুবিধাটো যদি আছে কেতিয়াবা মাজে সময়ে কৰিলে আপোনালোকৰ দাঁতত জমা হোৱা প্লেগ আঁতৰাবলৈও বহু ক্ষেত্ৰতে সহায় কৰে। এই পৃথিৱীত বহু বিভিন্ন ধৰণৰ বেক্টেৰিয়া আছে আৰু এই বেক্টেৰিয়াৰ সংস্পৰ্শত আমি প্ৰায়ে আহি থাকোঁ। অৱশ্যে এই বেক্টেৰিয়াসমূহ নাথাকিলেও আমাৰ নহয়, কাৰণ এই বেক্টেৰিয়াৰ সহায়তে আমি ডাইজেশ্যনো কৰিব পাৰোঁ। এনেকুৱা কিছুমান ভাল বেক্টেৰিয়া আমাক বহু ক্ষেত্ৰতে সহায় কৰে, কিন্তু কেতিয়াবা কিছুমান বেয়া বেক্টেৰিয়া অভাৰগ্ৰ'থ হৈ যায়, অৰ্থাৎ বেছিকৈ উৎপন্ন হোৱাৰ ফলতে, আমাৰ শৰীৰতে উৎপন্ন হোৱাৰ ফলতে ই আমাক শাৰীৰিকভাৱে উইকনেছ আনি দিয়ে। অৰ্থাৎ যেতিয়া আমাৰ বেয়া বেক্টেৰিয়াবোৰ খুব বেছিকৈ গ্ৰ' হয় তেতিয়া আমাৰ শৰীৰে তাৰ এগেইনষ্টত ফাইট কৰিব লাগে, আৰু যেতিয়া ফাইট কৰে বহুতখিনি এনাৰ্জি আমাৰ ক্ষয় যায়, আৰু এনাৰ্জি ক্ষয় যোৱাৰ লগে লগে আমাৰ বেমাৰ আজাৰবোৰে হেঁচা মাৰি ধৰে। আৰু সেইবাবে ইমিউনিটি ষ্ট্ৰং কৰিবৰ বাবে এই নিমপাতে বহু ক্ষেত্ৰতে আমাক সহায় কৰে। ই বহু ইনফেকশ্যনৰ এগেইনষ্টত ফাইট কৰিবলৈ সহায় কৰে, লগতে আপোনালোকৰ চৰ্দি, জ্বৰ, কাহ, পানী লগা আৰু বসন্তকালত হোৱা আইৰ ওপৰতো ভাল প্ৰভাৱ দেখিবলৈ পোৱা গৈছে। এতিয়া আপোনালোকে বেনিফিটছখিনি গম পালে, কিন্তু ইয়াক নিয়মত ব্যৱহাৰ কৰিব লাগে আৰু অজস্ৰ পৰিমাণে সদায় ভাল বুলি সদায় যদি ব্যৱহাৰ কৰে সকলো ভাল বস্তুৱে অপকাৰো কৰিব পাৰে। মাজে সময়ে আপোনালোকে চাই চিতি তাক ব্যৱহাৰ কৰিব লাগে আৰু লগতে গৰ্ভৱতী মহিলাসকলে তাক খাওঁতে অলপ সজাগতা মেইনটেইন কৰিব লাগে বা আপোনালোকে গাইনকলজিষ্টৰ পৰামৰ্শও ইয়াক ব্যৱহাৰ কৰোঁতে ল'বলগীয়া হ'ব পাৰে। আশা কৰোঁ ভিডিঅ'টো ভাল পালে, যদি ভাল পাইছে শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈও অনুৰোধ জনালোঁ। নতুন এটা ভিডিঅ'ৰ যোগেৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ। নমস্কাৰ।